দগাপালা নিদিয়াকে যদি সাবলে বিচাৰে কেনেকৈ সাবলে গব আপোনাক দেখাইছো এটো মেৰটো লৈছে ন আমি বছৰি প্ৰায় 8 পৰা 10 লাখ টকা ইনকাম উপার্জন কৰিবলৈ সক্ষম হওঁ সাগলি গোবৰটো আমি তিনিটা ৰূপত বিক্ৰী কৰো কিবা এটা যদি এক্সিডেন্ট হৈ যায় তেতিয়া হলে সেই মানুহজনে সেই ব্যক্তিজনে যিজন আহিছিল আগবাহি সাগলি পালন কৰিবৰ কাৰণে সেইজনে হতাশাত ভুগে আৰু ভুগি সাগলি পালনৰ প্ৰতি একো সাগলি পালনৰ ক্ষেত্ৰত একো লাভ নাই বুলি কৈ থৈ আছো সাৰিঙত আৰু আপোনালোকে দেখা পাইছে পিছফালে সাগলি এখন ঘৰত চাৰিওফালে ছাগলী আগফালে ছাগলী পিছফালে ছাগলী আৰু মই আছোঁ আজি ছাগলী আৰু ছাগলী নামৰ এখন ফাৰ্মত আৰু মোৰ লগত আছে এইফালে বৰ্ণালী বাইদেউ বাইদেউ আপোনাক স্বাগতম জনাইছোঁ বাইদেউৰ গোটেই ঘৰত মানে আপোনালোকে দেখাই দিয়ক এইফালে চব গোটেই ঘৰতে ছাগলীয়ে ভৰ্তি হৈ থাকে আৰু ইয়াত একচুৱেলি ব্ৰিডিঙৰ কাৰণে কৰে আপোনালোকে বিক্ৰী কৰে প্লাছ আপোনালোকে ঘাঁহ বিচাৰিলে নেপিয়াৰ আছে বিভিন্ন ধৰণৰ ঘাঁহ আছে মই গোটেইখিনি বস্তু দেখাম আৰু কি কি আছে বাইদেউৰ গোটেইখিনি আমাক জনাব বাইদেউ আপুনি কিমান দিনৰ পৰা ছাগলী বিকেল হেৰি কৰি আছে আমি 2016 পৰা আপোনাৰ ইয়াত এতিয়া কিমান ছাগলী আছে আমাৰ 120 প্ৰথমতে সুধি লওঁ এনেকৈ যেতিয়া আবদ্ধ পদ্ধতি আপুনি ছাগলী কৰিছে কিছুমান ছাগলী আপুনি উলিয়াই পঠিয়াই দিয়ে কিছুমান ইয়াতে ৰাখে মেইন বেমাৰ কি পায় ছাগলীৰ প্ৰব্লেমটো কি মানে কোনোবাই যদি এনেকৈ কৰিব বিচাৰে যিহেতু আজিকালি জেগা কম ঠাই কম অভাৱ প্ৰব্লেমটো কি প্ৰব্লেম বুলি ক'বলৈ গ'লে মানে ছাগলীৰ প্ৰব্লেমটো আচলতে বেমাৰ আজাৰৰ কাৰণে বিশেষ প্ৰব্লেম হয় বিশেষকৈ আমাৰ অসমৰ পটভূমিত মানে পেলুটো মেইন সমস্যা পেলুৰ কাৰণে ছাগলীবিলাকৰ বিয়াত পালকবিলাকে লচ খায় আৰু সেই পেলু দৰৱটো যদি কণ্টিনিউ কৰা হয় তাৰ লগতে লিভাৰ কেলছিয়াম এইবিলাকো যদি কণ্টিনিউ কৰা হয় তেন্তেহ'লে বিশেষ অসুবিধাৰ সৃষ্টি নহয় আপোনালোকে ছাগলীবিলাকতো বিক্ৰী কৰে কেনেকুৱা কেনেকুৱা দাম দৰ কেনেকুৱা দৰত বিক্ৰী কৰে এনেই এটা ধৰি লওক কেনেকুৱা দৰত আমি ছাগলী আমাৰ ঘৰত বিভিন্ন প্ৰকাৰ আছে যিহেতু বিটিল আছে চিৰহী আছে যিবিলাক মানে আমাৰ অসমৰ ছাগলী নহয় আৰু আছাম হিলগোটো আছে যিটো পঞ্জীভুক্ত নাম তাৰ আছাম হিলগোট অসমৰ থলুৱা ছাগলী সেই ছাগলীবিলাকৰ ৰেট দাম আৰু আমাৰ এইবিলাক যিবিলাক মানে বাহিৰৰ পৰা অনা ছাগলী সেই ছাগলীবিলাকৰ দামৰ লগত পাৰ্থক্য আছে পেলু হৈছে বুলি কেনেকৈ গম পাব আপোনাৰ ছাগলী এতিয়া পেলু হৈছে বুলি কেনেকৈ গম পায় আপুনি ছাগলীটোৰ স্বাস্থ্যটো চালে তাৰ পেলুৰ কথাটো গম পায় এনেই সাধাৰণতে পেলু হৈছেনে বা নাই হোৱা মানে জন্মৰ 21 দিনৰ পৰা এই পেলু দৰৱ দিবই লাগে জন্মৰ 21 দিনত পেলু দৰৱ দিব লাগে আৰু ৰিপিট কৰিব লাগে 21 দিনত তাৰমানে প্ৰথম যিখিনি পেলু মৰে নহয় তাৰ পাছৰ যিখিনি থাকি যায় তাৰমানে সেই থকা পেলুখিনি আকৌ গ্ৰ' কৰে আৰু সেইকাৰণে মানে পেলু দৰৱটো 21 দিনৰ মূৰত আকৌ ৰিপিট কৰিব লাগে ৰিপিট কৰাৰ পাছত আমি এমাহৰ মূৰত দিব পাৰোঁ আকৌ 3 মাহৰ মূৰত সেই পেলুৰ দৰৱটো কিন্তু কণ্টিনিউ কৰিবই লাগে তাৰমানে পেলু থাকক বা নাথাকক হয় আমি ধৰি লওক এতিয়া মূল সমস্যাটো গম পালোঁ পেলুৰ সমস্যা যিটো আপুনি ক'লে পেলুৰ সমস্যাৰ কথা ক'লে আৰু ধৰি লওক যদি বেমাৰৰ ক্ষেত্ৰত কওঁ আপুনি মেইন বেমাৰ কি পাইছে ছাগলী পেলু বাদ দি ধৰি লওক কিবা বেমাৰ আছে বেমাৰ বহুতকেইটা আমি পাইছোঁ মানে যিহেতু আমি ভেকচিনৰ ব্যৱস্থা কৰা হয় PPR গটপক্স তাৰপিছতে এণ্টাটক্সিমিয়া এনেকুৱা ধৰণৰ বেলেগ বেলেগ বেমাৰ কি কয় বেমাৰ আছে যিবিলাক ভেকচিনৰ জৰিয়তেহে নিৰ্মূল কৰিব পাৰি কিন্তু কেতিয়াবা হয়তো ভেকচিন মিছ কৰে আৰু মিছ কৰাৰ কাৰণে সেই প্ৰব্লেমবিলাকৰ মানে বেমাৰটোবিলাকে আক্ৰমণ কৰে আৰু আক্ৰমণ কৰিলে ফাৰ্মখনৰ যথেষ্ট লছ মানে লছ হয় আৰু যিটো কাৰণে মানে এজন ফাৰ্মাৰে মানে পুনৰ উঠাবলৈ যথেষ্ট কষ্ট হয় সেইকাৰণে সেই ভেকচিনবিলাক দিয়াটো অতি জৰুৰী আপোনাৰ ধৰি লওক এনেকুৱা দিন হৈছে নেকি কিবা এনেকুৱা বেমাৰ হয় হয় নিশ্চয় নিশ্চয় হৈছে আমাৰ যোৱা লকডাউনৰ সময়ছোৱাতে আমাৰ PPRত আক্ৰান্ত হয় আমাৰ পৰা 97 ছাগলী আমাৰ মৰিছে মাত্ৰ 3টা ছাগলীহে আমাৰ আমাৰ মানুহৰ ধাৰণাটো ভুল হৈ আছে যে এবছৰত আমাৰ লোকেল ছাগলীয়ে দুবাৰ পোৱালি দিয়ে সেইটো নহয় দুবছৰত আমাৰ 3বাৰ দিয়ে কাৰণ যিটো মানে তাহাঁতৰ গৰ্ভধাৰণ পিৰিয়ডটোৱে 5 মাহ আৰু 5 মাহ হোৱাৰ কাৰণে ইমান সোনকালে পটাপট হেৰি নহয় তাৰমানে টাইম লাগিব দুমাহৰ বা এমাহৰ ভিতৰতো হয় কিছুমান কেতিয়াবা দুমাহতো হয় তেনেকুৱা হ'ব পাৰে এইটো আমি মূল ব্ৰিডাৰটো থওঁ এইটো আমাৰ বাচ্চা আমি যিটো পঞ্জাৱৰ যিটো বিটেল সেই বিটেল ছাগলীটো আমি এইটো গঁৰালত থওঁ চুলতানক আকৌ যিটো চিৰহী ব্ৰিডাৰ সেই চিৰহী ব্ৰিডাৰটো আমি এইটো গঁৰালত থওঁ একেলগে থাকে দুইটাই দুইটাকে দেখি থাকে এইটো তামোল তামোলৰ হেৰি দিছোঁ তলটো কাঠ আছে আৰু এনেকে মাজত গেপ ৰাখিছোঁ যাতে তাৰ যিটো গোবৰ সেই গোবৰ তলে পৰি ব্ৰিডাৰটো একে আৰু লোকেল হেৰিখিনি একেলগে থলে মানে যিকোনো সময়ত আমি যিটো মানে গাভিনী হোৱাৰ সময়টো তাৰমানে তাহাঁতৰ আমি ধৰিব নোৱাৰিম প্ৰথম কথা আৰু বিভিন্ন ধৰণৰ হেৰি হয় খুব সোনকালেও কেতিয়াবা
কনসিভ করব পারে তেনে ধরনের কিছু প্রবলেম থাকে আর অন্যান্য অসুবিধা আছে সেইবিলাকতো হয়ে বা গাভিনী ছাগলী যদি থাকে কেন ভিডাউটো খুন্দা এটা মারিব লাগিলে প্রবলেমই হব লোকেল যে ছাগলী আমার মানে থলুয়া যে ছাগলী সেইখানে আমি সেই দুটা গড়ত থাকি এটা কুঁড়ি এটা রূপহী আপনার জীবিকা ধর ছাগলী পালনে ছাগলী পালন ধর যদি কোনোবাই ভাবে যে ছাগলী পালন করে চলিব পারিনে আপনার মতে নিশ্চয় নিশ্চয় পারিব কারণ আসলে আমার মানসিকতাটো অকমান কিছু আজিকালি পরিবর্তনই হয়েছে বারো যে অকল চাকরিমুখী নহয় আমি ব্যবসায়মুখীও হব পারো বা বিভিন্ন ধরনের চাকরি কি ছাগলীয় হোক বা কুকুরে হোক বা গরু মহে হোক বা গাহরিয়ে হোক এইবিল পালন করে আমি একটা পরিয়াল সুন্দরভাবে চলিব পারি কেবল চলাটোই নহয় আসলে জিয়াই থাকিব কারণেতো কিবা খাবর কারণেতো বহুত কিবা দরকার নহয় কিন্তু সমাজ জীবনলৈ বা সকলোৰে কারণে একটা মেসেজ একটা সংবাদ দিবর কারণে এনেকুৱা ধরনের কামবিলাক কৰিব কৰাটো মানে জরুরি হয় যদি মই পুনপুটাকে সুধো যোৱা বছৰ আপোনালোকে কিমানমান টকা ছাগলী বিক্ৰী কৰি কিমানমান টকা এটা আপোনালোকে অৰ্জন কৰিছে যদি আমি বছৰি প্ৰায় 8ৰ পৰা 10 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হওঁ ছাগলী বিদাৰ যিহেতু আমাৰ ব্ৰিডিঙৰ কাৰণে আমি বিদাৰবিলাক মানে কি কয় আমাৰ যিটো ব্ৰিডিং ফাৰ্ম সেইকাৰণে আমি পোৱালিহে বিক্ৰী কৰোঁ অকল আৰু সেই পোৱালিখিনি এটা ছিজনত প্ৰায় আমাৰ উলিয়াই দিবলৈ আমি যত্ন কৰোঁ আৰু সেইকাৰণে আমি পইচাটো একেলগে পোৱাৰ সুবিধা 8 লাখ টকা আপোনালোকে বছৰটো এতিয়া ধৰি লওক কোনোবাই যদি হেঁপাহটো মানুহে মানে থমকি যাবলগীয়া হয় কিবা শিকাই দিয়া মানুহ এজন নাথাকে বহুত জেগাত আপোনাৰ এটা আহিলে পাব পাব নিশ্চয় আমি ট্ৰেইনিংটো আমি দিওঁৱেই সাধাৰণতে আমি হেৰি ছিজনত খৰালি সময়ত আমি ট্ৰেইনিঙৰ ব্যৱস্থা কৰোঁ আৰু বিভিন্ন ধৰণৰ এক্সপাৰ্টকো আমি ইয়ালৈ আমন্ত্ৰণ কৰোঁ আমন্ত্ৰণ কৰি আনি দিওঁ আমিও যিখিনি কথা জানো আমাৰ ব্যৱহাৰিকভাৱে আমি যিখিনি জানিছোঁ এতিয়ালৈকে সেই কথাখিনিক শ্বেয়াৰ কৰোঁ আমি আপোনালোকে শ্বেয়াৰ কৰে কিমান ট্ৰেইনিঙৰ কিবা চাৰ্জেছ থাকে নেকি চাৰ্জেছ থাকে নিশ্চয় আমি 1500 টকাকৈ প্ৰতি হেৰি পৰা লওঁ আপোনালোকে এতিয়া কি কি খাবলৈ দিয়ে ইয়াতো দেখিছোঁ মই গছৰ পাত আৰু লগত কিবা কিবি বেলেগ কি কি দিয়ে আমি দিওঁ আমি ইভাগে চাপৰ মাকৈ তেনেকুৱা ধৰণৰ বন্ধাৰ সময়ত আমি দিওঁ আৰু এই দিনটো আমি গছপাত আৰু ঘাঁহ আমি বিভিন্ন ধৰণৰ ঘাঁহ দিওঁ চেটেৰিয়া নেপিয়াৰ কংগু ছিগনেল এইবিলাক সলনি কৰি কৰি দিওঁ তাৰমানে প্ৰত্যেকটো ঘাঁহৰে যিহেতু তাৰ হেৰিটো বেলেগ মানে তাৰ পৰা পাবলগীয়া যিখিনি বস্তু সেইখিনি বেলেগ সেইকাৰণে আমি ঘাঁহটো সলনি কৰি কৰি দিওঁ মানে একচুৱেলি বাইদেউ ক'ব বিচাৰিছে যে সবৰে নিউট্ৰিচন বেলেগ বেলেগ হয় চ' বেলেগ বেলেগ নিউট্ৰিচনৰ কাৰণে বেলেগ বেলেগ ধৰি লওক ঘাঁহ সাধাৰণতে কি হয় আমাৰ ছাগলীৰ প্ৰতি আমি বিভিন্ন হেৰিত চাই পেলাই বাহিৰৰ জাতটো আমি প্ৰিফাৰ কৰোঁ আৰু প্ৰিফাৰ কৰি পেলাই কি কৰোঁ সেই ছাগলীখিনি আমি যেতিয়া কেৰি কৰি আনি নিজৰ ঘৰত ৰাখোহি বা ছাগলী পালনৰ কাৰণে এখন ফাৰ্ম প্ৰস্তুত কৰোঁ আৰু সেই প্ৰস্তুত কৰিলে এই আনৰ অন্য ঠাইৰ ছাগলী এটা ইয়াত এডজাষ্ট যিহেতু হঠাতে কৰিবহি নোৱাৰে আৰু কিবা এটা যদি এক্সিডেণ্ট হৈ যায় তেতিয়াহ'লে সেই মানুহজনে সেই ব্যক্তিজনে যিজন আহিছিলে আগবাঢ়ি ছাগলী পালন কৰিবৰ কাৰণে সেইজনে হতাশাত ভোগে আৰু ভোগী ছাগলী পালনৰ প্ৰতি একো ছাগলী পালনৰ ক্ষেত্ৰত একো লাভ নাই বুলি কৈ থয় সেইকাৰণে মই প্ৰত্যেকজন ছাগলী পালকক আমি এটা আহ্বান জনাওঁ যে প্ৰথমতে ছাগলী পালন কৰিবলৈ যদি আগবাঢ়ি আহে তেওঁলোকে আমাৰ থলুৱা জাতটোৰ পৰা এক্সপিৰিয়েঞ্চ অভিজ্ঞতা কিছু গোটাই লওক আৰু এই গোটাই লৈ আমাৰ থলুৱা জাতটোৰ হেৰি পুহিবলৈ সহজ কাৰণ আমি ইহঁতক এটা ছিজনত আমি মেলিও দিব পাৰোঁ বা সিহঁতি আমাৰ পৰিৱেশৰ লগত এডজাষ্ট হ'ব পাৰে আৰু এই যিটো অসমৰ থলুৱা ছাগলী সেই ছাগলীটোৰ প্ৰডাকশ্যন ক্ষমতাও বহুত বেছি কাৰণ দুবছৰত তিনিবাৰ পোৱালি দিয়ে কিন্তু বাহিৰৰ ছাগলীবিলাকে এবছৰত এবাৰেই পোৱালি দিয়ে আৰু আমাৰ ছাগলীবিলাকে দুই তিনিটা পোৱালি দিয়ে মানে থলুৱা জাতটোৱে এতিয়া চাই লওঁ বাইদেউ কি কি ধৰণৰ ঘাঁহৰ ছাগলীৰ কাৰণে উপযোগী কি কি ঘাঁহ আছে বাইদেউৰ ওচৰত সেইখিনি বিষয়ে চাই লওঁ বাইদেউ বোলো আমি আমাৰ এইখন আচলতে ঘাঁহৰ নাৰ্চাৰী আমি ঘাঁহ ছাগলী খুৱাবৰ কাৰণে আকৌ বেলেগ এটা পিছফালে কৰোঁ বেলেগ জেগাতো কৰোঁ এইটো হৈছে ছুপাৰ নেপিয়াৰ আৰু এইটো হাইব্ৰিড নেপিয়াৰ তাৰপিছতে এইফালে আমাৰ চেটেৰিয়াও আছে ছাইডলে চেটেৰিয়া তাৰপিছতে কংগু ছিগনেল আছে তাৰপৰা ৰেড নেপিয়াৰ আছে ৰেড নেপিয়াৰটো আজিকালি খুব পপুলাৰ হৈছে ৰেড নেপিয়াৰটো প্ৰায় বিচাৰি ফুৰে মানুহে এইটো ৰেড নেপিয়াৰটো একচুৱেলি গছজোপা দেখিলেই মৰম লাগে এইটো ৰেড নেপিয়াৰ দেখা পালে ইয়াতে বাইদেউহঁতৰ ইয়াতে মানে বিভিন্ন প্ৰকাৰৰ ঘাঁহো আছে আপোনালোকে বিচাৰিলে যোগাযোগ কৰিব পাৰিব গতিকে ঘাঁহবিলাক কেনেকুৱা এইটো দিয়ে আপোনালোকে যদি কাটিং পাৰ কাটিং দুটকাকৈ দিওঁ আমি পাৰ কাটিং মানে এটা পাবত আপোনালোকে দুটা গাঁঠি থাকে দুটা গাঁঠি এটা পাবত দুটা গাঁঠি থাকে তো দুটকাকৈ আপোনালোকে যদি বিচাৰে যোগাযোগৰ নাম্বাৰটো ডেছক্ৰিপশ্যনত দিয়া আছে ভিডিঅ'টোতো আছে আপোনালোকে পাইছে যোগাযোগ কৰিব আৰু এফালে মোৰ লগত আছে খুৰা অকণমান
কেনেকুৱা ধৰক ছাগলীৰ যিটো ধৰক কেনেকৈ পালন কৰিব লাগে তাৰ বিষয়ে নতুনকৈ যদি সকলোৱে এটা বিচাৰি আছে কিবা এটা কৰোঁ কিবা এটা কৰোঁ যদি কোনোবাই বিচাৰিছে ছাগলী পালন কৰিব কেনেকৈ আৰম্ভ কৰিব কি কৰিব আপোনাৰ আইডিয়া মতে ছাগলী পালন কৰিবলৈ প্ৰথম অৱস্থাত ছাগলীৰ খাদ্যটোৰ ওপৰত প্ৰধান গুৰুত্ব দিব লাগিব আৰু দ্বিতীয়টো কথা হ'ল কি মৰম ছাগলীৰ প্ৰতি মৰমটো আপোনাৰ থাকিবই লাগিব মৰমটো এনেকুৱা এটা বস্তু মৰমটো ছাগলীজনী এতিয়া ডাক্তৰে মৰম কৰে আপোনাৰ কাটি কুটি আৰু মানুহে মৰম কৰে হাত দি সেইটো এটা আমাৰ মানে বৈশিষ্ট্য এটা আছে এতিয়া কথা হ'ল কি ছাগলীজনী মৰম কৰিবলৈ মানে যেতিয়া ছাগলীজনী মেলি দিয়া যায় বা ছাগলীজনী ঘূৰি আহি ঘৰ পায়হি ঘৰ পোৱাৰ সময়কণত ছাগলীজনী কিবা দুখ পাই আহিছে নেকি কিবা ভৰি হাত হেৰি হৈছে নেকি সেই বস্তুটো যাতে গৃহস্থজনে চকু দিয়ে আৰু তাৰ লগতে চকু দিব লাগিব যে ছাগলীজনী কি খাবলৈ পাইছে আৰু খাবলৈ পোৱাই নহয় পেট ভৰাটোৱেই নহয় পেট ভৰাটোত মানে গুৰুত্ব দিব লাগিব যে নিউট্ৰিশ্যন কি পাইছে ছাগলীক ধৰি লওক যিখিনি মূল্য লাগে খাদ্যপ্ৰাণ হিচাপে যিখিনি মূল্য লাগে সেই মূল্যখিনি আমাৰ ধানৰ আমাৰ ঘাঁহত কি পৰিমাণে আছে কিমান আছে সেই কথাটো অকণমান সাম্যক ধাৰণা এটা লোৱাটো ভাল বিশেষকৈ মই এটা উদাহৰণ দিছোঁ আমাৰ ঘাঁহ বন গছপাতত প্ৰটিনৰ পৰিমাণটো যথেষ্ট কম সেইকাৰণে মাছজাতীয় কিবা অকণমান বা প্ৰটিনজাতীয় কিবা মই এজোপা গছ দেখুৱাই দিছোঁ আপোনাক আহক এইজোপা যে গছ দেখিছে এইজোপা হ'ল চুবাবুল গছ চুবাবুল গছ ইয়াত ইয়াৰ পাতত যথেষ্ট পৰিমাণে প্ৰটিন থাকে এতিয়া আপুনি পাতটো নেদেখিব এতিয়া গুটি লাগি গৈছে পাতটো সৰি গৈছে তাৰ পাতত যথেষ্ট পৰিমাণে প্ৰটিন থাকে ধৰি লওক এতিয়া আমাৰ চজিনা গছটো আমাৰ যিটো চজিনা চজিনাৰ গছটোত চজিনাৰ পাতত যথেষ্ট পৰিমাণে প্ৰটিন থাকে কিন্তু প্ৰটিন সেই চজিনাজোপাৰ পাতখিলা আকৌ ছাগলীয়ে খাব নাই সেইটো এটা কথা তাক অকণমান মানে কিবা ছিষ্টেম কৰি দিব লাগিব হয়তো তাক শুকুৱাই দিব লাগিব বা কিবা দানাৰ লগত মিক্স কৰি দিব লাগিব বা চুবাবুলৰ পাতটো তেনেকৈ আপোনাৰ হেৰি কৰিব লাগিব বা মাছজাতীয় কিবা এটা দিলেও হয় আৰু সেই বস্তুটো এতিয়া আমি যদি ঘাঁহ কৰিছোঁ ঘাঁহটোত চবৰে প্ৰটিনৰ পৰিমাণটো বেলেগ বেলেগ থাকে কি আমাৰ ঘাঁহজাতীয় হেৰিয়াত বা গছপাতত যথেষ্ট পৰিমাণে পানী থাকে পানী থকাৰ ফলত কি হয় সিহঁতি খাই দিয়াৰ লগে লগে পেটটো ভৰি যায় অকল পেটটো ভৰি গ'লেই নহ'ব যাতে সিহঁতক মানে খাদ্যপ্ৰাণটো পাইছে নাই খাদ্যপ্ৰাণটোহে আচল কথা তাৰমানে সেই সমস্যাটো আমাৰ আছে আৰু আমাৰ পালকখিনি সেই কথাটো গুৰুত্ব নিদিয়ে ছাগলী গোবৰটো আমি তিনিটা ৰূপত বিক্ৰী কৰোঁ এটা হ'ল কি ড্ৰাই মেটাৰ পাউডাৰ ফৰ্মত আমি প্ৰস্তুত কৰোঁ আৰু পাউডাৰ ফৰ্মত আমি বিক্ৰী কৰোঁ এটা হ'ল ভাৰ্মিকম্পষ্টটো আপোনাক দেখুৱাই দিছোঁ সেই তেনেকুৱা আমাৰ য'তে ত'তে টেংক আছে এই তেনেকুৱা টেংক আছে সেই টেংকত আমি ভাৰ্মি কম্প'জ গোবৰ আৰু জাবৰটো দি পেলাই আমি তাক ভাৰ্মি কম্প'জ প্ৰস্তুত কৰোঁ আৰু এটা বস্তু বনাওঁ সেইটো হ'ল কি নিমৰ লগত আমি ছাগলী গোবৰটো সংমিশ্ৰণ ঘটাই পেলাই পাউডাৰ ফৰ্মত আমি বিক্ৰী কৰোঁ সেইটো যিটো পেষ্টিচাইড হিচাপেও মানে ইউজ কৰিব পাৰে আৰু এইফালে খুৰাই খুব ধুনীয়া এটা প্ৰচেছ দেখাব আপোনালোকে দগা পাল্লা নোহোৱাকৈ কেনেকৈ ছাগলী জুখিব পাৰে বলক আমি চাই লওঁ কেনেকৈ দেখাব আৰু ছাগলী কেনেকৈ ৱেইট কৰে আপোনালোকে ওজন যদি কৰে কোনোবাই ছাগলী ন দগা পাল্লা নিদিয়াকৈ যদি চাবলৈ বিচাৰে কেনেকৈ চাব লাগিব আপোনালোক দেখাইছোঁ সেইটো মেৰটো লৈছে ন এইটো মেৰ লোৱা হ'ল ন এইখিনি পৰ্চনত ল'ব লাগিব আপোনালোকে আৰু এইটো হ'ল লেংথটো বুজিছে এইটো ল'লে ৰাউণ্ডটো যিটো লয় সেইটোৰ ইনটু সেইটো মানে এইটো যদি 20 হয় 20x20 ইনটু লেংথটো লেংথটোক তাক 666 হৰণ কৰিব লাগিব মানে কথাটো এনেকুৱা মেৰটো যদি 20 হয় ন 20x20 হৈ গ'ল আপোনাৰ 400x16 কৰিলে আপোনাৰ কিমান হয় কেলকুলেশ্যন কৰি ল'ব ডিভাইডেড বাই 666 কৰিলে 9 kg 600 হয় চ' ছাগলীজনীৰ ওজন মানে 9 kg 600 gram ধুনীয়া এটা কনচেপ্ট আপোনালোকে আজি শিকালোঁ ছাগলী কেনেকৈ আপোনালোকে দগা পাল্লা নোহোৱাকৈ ওজন কৰি এয়া আছিল আজিৰ ভিডিঅ' আপোনালোকে যদি বিচাৰে বাইদেউৰ লগত যোগাযোগ কৰি ল'ব কিবা ইনফৰ্মেশ্যন যদি বিচাৰে ছাগলীৰ বিষয়ে জানিবলগীয়া যদি কিবা কথা থাকে আপোনালোকে বাইদেউৰ লগত যোগাযোগ কৰি লৈ আপোনালোকে কৰি ল'ব তলত যোগাযোগৰ নাম্বাৰ দিয়া আছে আৰু যদি বিচাৰে কোনোবা কাটিং ধৰি লওক নেপিয়াৰ লাগে আপোনালোকে বাইদেউৰ লগত যোগাযোগ কৰি ল'ব আৰু যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পালে ডেফিনেটলি বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কাৰণ উঠি অহা এজন যদি কোনোবাই কিবা এটা কৰিব বিচাৰিছে তেওঁলোকে এই ইনফৰ্মেশ্যনটো গৈ পাব বাইদেউৰ ওচৰত আহি ট্ৰেইনিং ল'ব পাৰিব আৰু যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই দিব এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে জীৱনৰ সংস্থাপনত পাই থাকিব ভৱিষ্যতেও আৰু যদি ফেচবুকত চাই আছে ওপৰত ফ'ল' কৰি দিব আৰু ধন্যবাদ এইফালে দুজন থেংক ইউ মোক ইয়ালৈ লৈ অহাৰ বাবে ধন্যবাদ